নমস্কাৰ, আৱৰ অধি চাই থকাৰ বাবে ধন্যবাদ। আৰু ষ্টুডিঅ'ত মই অনিন্দিতা দিবলৈ লৈছোঁ ক্ৰীড়া জগতৰ এটা খবৰ। T20ত শোচনীয়ভাৱে পৰাজিত হোৱা নিউজিলেণ্ডৰ বিৰুদ্ধে হোৱা অহা 25 নৱেম্বৰৰ প্ৰথমখন টেষ্টত অৱতীৰ্ণ হ'ব ভাৰতীয় ক্ৰিকেট দল। মেটচখনত কানপুৰৰ গ্ৰীণ পাৰ্ক ষ্টেডিয়ামত অনুষ্ঠিত হ'ব। মেটচখনৰ পূৰ্বে ঘৰুৱা দলটো কেইবাটাও প্ৰশ্নৰ এতিয়া সন্মুখীন হৈছে। অপেনাৰ ৰোহিত শৰ্মাক জিৰণি দিয়া হৈছে। অধিনায়ক বিৰাট কোহলিও মেটচখনত নেখেলে। এতিয়া প্ৰশ্ন উঠিছে যে হিটমেনৰ ঠাইত ভাৰতীয় দলটোৰ বেটিং আৰম্ভ কৰিব কোনে। ইফালে KL ৰাহুল থাকিবই। এই ক্ষেত্ৰত ভাৰতীয় দলটোৰ হাতত দুটা আছে, শুভমন গিল আৰু মায়ংক আগৰৱালা। শুভমন বিশ্ব টেষ্ট চেম্পিয়নশ্বিপত খেলাৰ পাছত আহত হয়। মায়ংক আগৰৱালাই দীৰ্ঘদিন ধৰি হাতত বেট তুলি লোৱাৰ সুযোগ পোৱা নাই। শুভমন গিলৰ বাবে সুযোগটো আহিব পাৰে। অৱশ্যে আঘাতপ্ৰাপ্ত হোৱাৰ পূৰ্বে গিলৰ প্ৰদৰ্শন সিমান সুখকৰ নাছিল। অষ্ট্ৰেলিয়া ছিৰিজত দুৰ্দান্ত প্ৰদৰ্শন দাঙি ধৰা গিলে ইতিমধ্যে ইংলেণ্ডৰ বিৰুদ্ধে ঘৰুৱা শৃংখলা আৰু বিশ্ব টেষ্ট চেম্পিয়নশ্বিপত ৰাণ সংগ্ৰহত সফল হোৱা নাছিল। ইফালে অধিনায়ক ৰাহানে আৰু কোচ দ্ৰাবিডৰ সন্মুখত দ্বিতীয়টো প্ৰত্যাহ্বান স্বৰূপে থিয় দিছে এতিয়া কোহলিৰ স্থানক লৈ। প্ৰথমখন টেষ্টত কোহলি নাথাকিব। এতিয়া বেটিং অৰ্ডাৰত চতুৰ্থ স্থানৰ বাবে নিৰ্ভৰযোগ্য বেটছমেন এজন লাগে ভাৰতীয় দলটোক। ইয়াৰ বাবে চৰ্চালৈ আহিছে এতিয়া শ্ৰেয়স আয়াৰৰ নাম। অৱশ্যে শুভমন গিলকো সেই স্থানত খেলোৱা হ'ব পাৰে। News Desk Report, our Northeast.